আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম তুমি মোৰ সংগ দি যোৱা হ'লে। কথা আৰু আবৃত্তি প্ৰীতি গগৈ। জীৱনৰ সোণালী বাটত সংগ দি যাম বুলি কথা দিছিলা। জীৱনে মৰণে সুখে দুখে চিৰদিন হাতে হাত ধৰি যাম, দুয়ো হাতে হাত ধৰি। জীৱনৰ মিঠা ৰংবোৰ আলফুলীয়াকৈ সাঁচি ৰখা। আৰু কি জানা, তাৰ তলতে আমাৰ মৰমৰ এটি সৰু বজাঘৰ। তোমাৰ হাতৰ ভাঁজত মোৰ সপোনবোৰ সযতনে সাঁচি ৰখাৰ কথা আছিল। তুমিও নাহিলা, মোক সংগও নিদিলা। সংগত দিয়া হ'লে হাজাৰ বাধা নেওচি দুয়ো দুয়োৰে হাত ধৰি আমি ভবাৰ দৰেই আগবাঢ়ি যাব পাৰিলোহেঁতেন। তুমি সুখী হ'বা, তোমাৰ সঁহাৰি নাপালেও, তুমি কাষত নাথাকিলেও মই এতিয়া নিজৰ জীৱনৰ বহুত দূৰ বাট অকলশৰে অতিক্ৰম কৰিব লাগিব। সেয়েহে পলে পলে নিজকে সবল কৰি তুলিছোঁ যে মোৰ দুভৰি কঠিন কৰি ৰাখিছোঁ হাতৰ মুঠি। তুমি কাষত থকা হ'লে তোমাৰ পৰা কিনো বিচাৰিলোহেঁতেন। মই নিজকে সজাই তুলিছোঁ মই জীয়াই থকাৰ জোখলৈ। তোমাৰ পৰা বিচাৰিলোঁ হয় অতি বেছি মৰম, যাক লৈ মই সুখী হ'ব পাৰোঁ। হাতত হাত থৈ আগবাঢ়ি গ'লোঁ হয় দুয়ো আমাৰ অযুত আশাৰ শিখৰ চুবলৈ। তুমি মোক সংগ নিদিলেও বাটে অবাটে গুচি যাম বুলি ভাবিছিলা ন? তুমি সংগ দিয়া হ'লে আন্ধাৰৰ মাজতো পোহৰ বিচাৰি আকাশ ভূমি নুফুৰিলোঁ হয়। কোনো কথা নাই, তুমি সংগ নিদিলা। দিয়া হ'লে মই অভাৱী নহ'লোহেঁতেন। প্ৰাপ্তিৰ বাবে, তোমাৰ দুচকুৰ হাঁহিৰ বাবে মই এতিয়া অকলশৰে থাকিবলৈ সময়ে মোক শিকাই দিলে।